Office studio to body patita, notun SOP Jarikora Huse, Binamulia, Saulok Loi, Eibar, Aki Huse, notun SOP, Kula Muller, Dukari, Etiare Prapunak, Komko, Saul Dibonuaribo, Apunar, Saul Katile, Aunt Bosor Porjonto, Jail Hobo, Ebuhurtot, DY365 Digital Dokokolok Janasu, notun SOP Aki Huse, Binamulia, Saulok Loi, Avisanas, right shot Eibar. Bina Mulia Saulok Loi Notun SOP Akise, Hulab Muller Dukanie, Etiare Prapuna, Komkoi Saul Dibon Nuaribo, Saul Katile, Ad Bosor Porjonto, Jail Hobopare, Hulab Muller Dukanir, Tatkori Pape Onika Potra Batil Kori Babivage, G, Hulab Muller Dukani Apunar, Saul Kati Dibo. Hey, Dukanir, hey, Onuika Potro, Tatconic Batil Kori Babibage, Prepo Saul Adainidire, Holukiwa Saulor, Mullo Dibola Gibo, Dukanie, Proti Mahor, Notarikor Pitor, the Resonor, Dukanie, FCI Pora, Lobola Gibo Saul, Saulor, Hotor Pitor, Hitanikarik, Bitoron Koribola Gibo Reson. A good topuna cobor, protima hor, the horpora, hula, tarikor, bitter, bitter, and procrea, he, horrible, give a ducanie. Hula muller, ducani, carone, bukur, tota, misonas, and a good topuna cobor. Rajabaki, tento, jury cobore, hopta hop, on no hill, hopta his abego in the corahobo. Rason card con, apunarjit, rason card, say, hey, card con de quai, de call, jikuru pranta, tapuri, binamulia, saul lobo paribo. Saul Komkoi delay, loge loge dibo paribo obhijog. Apunak jodi Hulab Muller dukanie binamuliya Saul Komkoi dise apuni loge loge obhijog dibo paribo. Rajya sarkare duta koi bishesh phone number mukoli korise. Apunar subidharthe mukoli kora hoise ei phone number 24 ghontay apunar babe upolobdho thakibo ei sewa. Ration card binamuliya Saul somporko jikono obhijog dibo paribo ei numberot. Ami ei number duta janai disu 1800345 3611 or BSNL Grahamu Kolema will up the 1967 in number 2. I'm Zana Sunotun SOP Aki Kose Bar Bidamulia Saulo Kloy. Kulamula Dukani Ete Prapuna Komko Saul di Bonwariba, Rajor Pina Pranta, Dobichukutapon Hoi J. Kulamula Dukani Komko Saul Yakin to Ete Prat and Eternal Kando Poribon Nuare, Apunar Jude Saul Egg Gramukates and Akale Ad Bosor Porjonto. Hey, Hulab Muller, Dukani Janor, Jail Hobo Pare, Aru Jail Kwar Homantralko, Hulab Muller, Dukani Janor, Tatconic Babe, Onuka Potra, Batil Koriba, Bivage, Pripo Saul Jodi Adai Nidi, Aru Jikini, Saul Horluki Hoi, He Horluki Hua Sauluru, Muller Dibolagiba Dukani, Proti Mahor, Notarikor Pitorot, Rason Kardor, Hey G, Dukani Take, Hulab Muller Dukani, Hey Dukani, FCI Pra Saul Labolagiba, Saul. Luar ekhob dahor bitorot, hitadhikari bitoron koribolagibo rason. Protimahor dahor pura hullo tarikhor bitorot, bitoron prokriya shesh koribolagibo Hulab Muller dukanie. Rason card dekhuai apuni dekhor jikono prantote binamuliya saul lobo paribo aru ek soptahtuk onno sewa soptah hisabe goinno kora hobo. Apunar je rason card ase neki, apuni jodi rason cardor hitadhikari tenehole apuni dekhor jikono prantote binamuliya koi saul lobo paribo. Saul jodi apuna kom কই দিছে রেশন কার্ডর জি দোকানি হুলা মুল্লর দোকানি সেই দোকানিয়ে চাউল যদি কম কই দিয়ে তেনে হলে আপনি লগে লগে অভিযোগ দিব পারিব রাজ্য সরকারে দুটা কই বিশেষ ফোন নাম্বার মুকলি করেছে 24 ঘন্টায় আপনার ভাবে উপলব্ধ থাকিব এই সেবা রেশন কার্ড বিনামূলিয়া চাউল সম্পর্ক জি কোনো অভিযোগ দিব পারিব এই নম্বরত নম্বর দুটাই মুহূর্তত আপোনালোকৰ সুবিধার্তে জনায় দিছো 1800345 3611 BSNL গ্রাহকসকলৰ বাবে উপলব্ধ 1967 নম্বর আপোনালোকে নোট কৰি ৰাখক অথবা স্ক্রিনশট মাৰিও ৰাখিব পাৰে এই নম্বৰ দুটা আমি এই মুহূৰ্তত পুনৰবাৰ জনায় দিছো 1800345 3611 আৰু BSNL গ্রাহকসকলৰ বাবে উপলব্ধ 1967 নম্বর আৰু যেটো কেবিনেট বৈঠক কৰিছিল মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই তেওঁ কি কৈছিল শুনোৱা হওক এনএফএছৰ যি কাম আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি গাঁৱে গাঁৱে ৰেচন কাৰ্ডৰ জৰিয়তে আমি যি ফ্ৰী চাউল দিওঁ এই চাউলৰ ক্ষেত্ৰত কিছু এছঅপি বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ আমাৰ কৰা হৈছে যে কিছু নিৰ্দেশনা দিয়া হৈছে কাৰণ বহু সময়ত এই নিৰ্দেশনা নথকা কাৰণে কেতিয়াবা কোন সময়ত তেওঁলোকে লিফটিং কৰে কোন সময়ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে কেতিয়াবা একেটা মাহতে কনফিউজন কৰি দিয়ে
আৰু গোটেই বছৰত ধৰিব নোৱাৰি যে কেতিয়াবা তেনেকুৱা কনফিউজনৰ কাৰণে কোনোবা মানুহে ডিপ্ৰাইভ হৈ যাব পাৰে, কোনোবা এটা মাহত নাপাবও পাৰে যে মাহৰ লাষ্টত উঠোৱাটো এই মাহৰ নে আগৰ মাহৰ আছিল, তেনেকুৱা হৈ যায়। তেনেকুৱা ধৰণৰ বহু ঘটনা চকুত পৰে বা বিভিন্ন কমপ্লেইনো আহে, আৰু সেইকাৰণে এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ যে এইটো এই ধৰণেই কৰিব লাগিব সেই ধৰণৰ কথা এটা চিন্তা কৰি এছ অ' পি এখন দিয়া হৈছে। তাৰ মতে এতিয়া প্ৰতি মাহৰ এক তাৰিখৰ পৰা ন তাৰিখলৈকে আমাৰ কোঅপাৰেটিভসকলে এফ চি আইৰ পৰা চাউল উঠাব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানলৈ ডেলিভাৰী দিব লাগিব, যে এই মাহৰ চাউলটো এক তাৰিখৰ পৰা ন তাৰিখৰ ভিতৰত উঠাব লাগিব আৰু তাক দিবই লাগিব, ৰেচন কাৰ্ডলৈ ডেলিভাৰী কৰিব লাগিব। একমাহ প্ৰতি মাহৰ এক তাৰিখৰ পৰা ন তাৰিখলৈকে তেওঁলোকে এই চাউলটো উঠাব এফ চি আইৰ পৰা আৰু তেওঁলোকে গৈ ৰেচন কাৰ্ডৰ দোকানলৈকে পৌঁছাই দিব লাগিব, আৰু ৰেচন কাৰ্ডৰ দোকানে দহ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ এক সপ্তাহ এই সপ্তাহটোত বিনামূলীয়া চাউলটো বিতৰণ কৰিব লাগিব, আৰু যিটোক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম, আমি তাক অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। আমি যেনেকৈ দহ তাৰিখে অৰুণোদয়ৰ পইচা দিওঁ, বৃদ্ধ পেঞ্চনৰ পইচা দিওঁ, বিধৱা পেঞ্চনৰ পইচা দিওঁ, ঠিক তেনেদৰে দহৰ পৰা ষোল্ল তাৰিখলৈ অন্ন সেৱা সপ্তাহ হিচাপে পালন কৰা হ'ব, আৰু প্ৰতিগৰাকী বিনামূলীয়া চাউলৰ হিতাধিকাৰী এন এফ এছ এ চাউলৰ হিতাধিকাৰীয়ে তেওঁলোকে গৈ এই দহৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত এই বিনামূলীয়া চাউলখিনি আনিব লাগিব, আৰু তেওঁলোকে গৈ তাৰ পৰা আনিব বিভিন্ন ৰেচন কাৰ্ডৰ দোকানৰ পৰা আনিব আৰু যাক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। গতিকে ইয়াত এটা ফিক্স ডেটৰ ভিতৰত আনিব লাগিব, আৰু ইয়াত এতিয়ালৈকে 93% আমি পি অ' এছ মেচিন পচ মেচিনৰ দ্বাৰা কৰোঁ, যে পচ মেচিনত ক'ৰবাত য'ত মাত্ৰ 7% অঞ্চলত য'ত ইণ্টাৰনেটৰ কানেকশ্যনৰ অসুবিধা আছে তাত এতিয়া মেনুৱেলি কৰি থকা হৈছে, কিন্তু আমি 100% পচ মেচিনৰ দ্বাৰা কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছোঁ, আৰু আমাৰ লক্ষ্যটো হ'ব যে 100% যাতে পচ মেচিনত হ'ব পাৰে, যাতে বায়'মেট্ৰিক্স বা থাম লগাই পেলাই মানুহে ল'ব পাৰে, কোনো মানে বগাচ বেনিফিচিয়াৰী হ'ব নোৱাৰে এই কথাটো। এতিয়া 93% সুন্দৰভাৱে 93% মানুহে এই ধৰণৰ পচ মেচিনৰ দ্বাৰা এতিয়া চাউল লৈ আছে, আৰু আমি এটা অন্ন সেৱা সপ্তাহৰ জৰিয়তে যে দহ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ এই অন্ন সেৱা সপ্তাহৰ জৰিয়তে এই গোটেইখিনি চাউল আমি বিতৰণ কৰাৰ এটা সপ্তাহ হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে। এন এফ এছৰ যি কাম আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি গাঁৱে গাঁৱে ৰেচন কাৰ্ডৰ জৰিয়তে আমি যি ফ্ৰী চাউল দিওঁ, এই চাউলৰ ক্ষেত্ৰত কিছু এছ অ' পি বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ আমাৰ কৰা হৈছে, যে কিছু নিৰ্দেশনা দিয়া হৈছে, কাৰণ বহু সময়ত এই নিৰ্দেশনা নথকা কাৰণে কেতিয়াবা কোন সময়ত তেওঁলোকে লিফটিং কৰে, কোন সময়ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে, কেতিয়াবা একেটা মাহতে কনফিউজন কৰি দিয়ে, আৰু গোটেই বছৰত ধৰিব নোৱাৰি যে কেতিয়াবা তেনেকুৱা কনফিউজনৰ কাৰণে কোনোবা মানুহে ডিপ্ৰাইভ হৈ যাব পাৰে, কোনোবা এটা মাহত নাপাবও পাৰে যে মাহৰ লাষ্টত উঠোৱাটো এই মাহৰ নে আগৰ মাহৰ আছিল, তেনেকুৱা হৈ যায়। তেনেকুৱা ধৰণৰ বহু ঘটনা চকুত পৰে বা বিভিন্ন কমপ্লেইনো আহে, আৰু সেইকাৰণে এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ যে এইটো এই ধৰণেই কৰিব লাগিব সেই ধৰণৰ কথা এটা চিন্তা কৰি এছ অ' পি এখন দিয়া হৈছে। তাৰ মতে এতিয়া প্ৰতি মাহৰ এক তাৰিখৰ পৰা ন তাৰিখলৈকে আমাৰ কোঅপাৰেটিভসকলে এফ চি আইৰ পৰা চাউল উঠাব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানলৈ ডেলিভাৰী দিব লাগিব, যে এই মাহৰ চাউলটো এক তাৰিখৰ পৰা ন তাৰিখৰ ভিতৰত উঠাব লাগিব আৰু তাক দিবই লাগিব, ৰেচন কাৰ্ডলৈ ডেলিভাৰী কৰিব লাগিব। একমাহ প্ৰতি মাহৰ এক তাৰিখৰ পৰা ন তাৰিখলৈকে তেওঁলোকে এই চাউলটো উঠাব এফ চি আইৰ পৰা আৰু তেওঁলোকে গৈ ৰেচন কাৰ্ডৰ দোকানলৈকে পৌঁছাই দিব লাগিব, আৰু ৰেচন কাৰ্ডৰ দোকানে দহ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ এক সপ্তাহ এই সপ্তাহটোত বিনামূলীয়া চাউলটো বিতৰণ কৰিব লাগিব, আৰু যিটোক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম, আমি তাক অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। আমি যেনেকৈ দহ তাৰিখে অৰুণোদয়ৰ পইচা দিওঁ, বৃদ্ধ পেঞ্চনৰ পইচা দিওঁ, বিধৱা পেঞ্চনৰ পইচা দিওঁ, ঠিক তেনেদৰে দহৰ পৰা ষোল্ল তাৰিখলৈ অন্ন সেৱা সপ্তাহ হিচাপে পালন কৰা হ'ব, আৰু প্ৰতিগৰাকী বিনামূলীয়া চাউলৰ হিতাধিকাৰী এন এফ এছ এ চাউলৰ হিতাধিকাৰীয়ে তেওঁলোকে গৈ এই দহৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত এই বিনামূলীয়া চাউলখিনি আনিব লাগিব, আৰু তেওঁলোকে গৈ তাৰ পৰা আনিব বিভিন্ন ৰেচন কাৰ্ডৰ দোকানৰ পৰা আনিব আৰু যাক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। গতিকে ইয়াত এটা ফিক্স ডেটৰ ভিতৰত আনিব লাগিব, আৰু ইয়াত এতিয়ালৈকে 93% আমি পি অ' এছ মেচিন পচ মেচিনৰ দ্বাৰা কৰোঁ,
যে পোস্ট মেশিনত কৰবাত যত মাত্ৰ 7% অঞ্চলত যত ইন্টাৰনেটৰ কানেকচনৰ অসুবিধা আছে তাত এতিয়া মেনুৱেলি কৰি থকা হৈছে কিন্তু আমি 100% পোস্ট মেশিনৰ দ্বাৰা কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছো আৰু আমাৰ লক্ষ্যটো হ'ব যে 100% যাতে পোস্ট মেশিনৰ হ'ব পাৰে যাতে বায়োমেট্ৰিক্স বা থাম লগাই পেলাই মানুহে ল'ব পাৰে কোনো মানে বগাস বেনিফিচিয়ারি হব নোৱাৰে এই কথাটো এতিয়া 93% সুন্দৰভাৱে 93% মানুহে এই ধৰণৰ পোস্ট মেশিনৰ দ্বাৰা এতিয়া চাউল লৈ আছে আৰু আমি এটা অন্ন সেৱা সপ্তাহৰ জৰিয়তে যে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ এই অন্ন সেৱা সপ্তাহৰ জৰিয়তে এই গোটেইখিনি চাউল আমি বিতৰণ কৰাৰ এটা সপ্তাহ হিচাপে উদযাপন কৰা